Hi guys, welcome to another mini vlog. And as you are going to go to the bazaar for the ঘৰত আলু পিয়াজ একেবাৰে হেহে হৈ গৈছিল আৰু তো হে আলু পিয়াজ তাৰ পিছত দুই এটা বস্তু কিনিবলৈ আহিলো পিছে কিবা এটা বেলেক দেখা পাইছেনে মানে মোৰ জুনজু নতুন চশমা হয় হেজু জুৱা সময়ত বিচাৰিয়ে নাপালো যাৰ কাৰণে পুৰণা জুকে পিন যাব লগা হল এণ্ড লিটৰেলি গাইছ চশমা নিপিনিলে মই একোৱে দেখা নাপাওঁ মানে অন্ধ মানে পিছে ভাটিবেলা সময়ত আকৌ নীলুৰ লগত এফালে যাব লগা হল তেতিয়া আকৌ চশমাযোৰ বিচাৰি পালো বাৰু এণ্ড বহুত দিনৰ মূৰত আজি মায়ে বনালে ঘৰতে গাজৰৰ পৰঠা আৰু ইয়াৰ দৌটো বৰ্তমান ৰেডি কৰি থৈ দিছে আৰু এতিয়া হে ব্ৰকলি কাটি আছে আচলতে পৰঠাখন আমি সুদাকেও খাব পাৰিলো হয় কিন্তু আৰু ব্ৰকলি ভাজি এখন বোলে বনাবো আৰু এফালে আমাৰ চুংকু যে যেতিয়াই তেতিয়াই তাৰ মানে আমাৰ ঘৰলৈ এণ্ট্ৰি মাৰি দিয়ে তাৰ নিজৰ ঘৰ বুলি পিছে এয়া আমাৰ পৰঠা ৰেডি হৈ গ'লগৈ আৰু লগতে সেয়া ব্ৰকলি বুট আলু এনেকৈ কিবা ভাজি এখনো বনালে মায়ে বনোৱা গাজৰ পৰঠাখন খাই বহুত বেছি ভাল লাগে এণ্ড মই যে ব্ৰকলি খাই ইমানেই বেছি বেয়া পাওঁ তথাপিও আজি মায়ে ইমান ধুনীয়াকৈ ভাজিখন বনাইছে ন মানে খাই দিছোঁ আৰু মায়ে বনোৱা বস্তুবিলাকৰ সঁচাকৈ কিবা এটা যাদু থাকে ন হয় নহয় বাৰু কমেণ্ট কৰি জনাবচোন